Hi guys, welcome back to my YouTube channel. Bahut din hoy gol vlog video ni dia pra 3 minute mahe hoy gol. Aji ei video tu moi apnalokol logot share korim eta train or journey share korim. Brahmaputra upotyaka parakida Barak upotyaka orthat Brahmaputra kali tu Barak Vally kene ke jabo tar bikhoy ei video tu ami alochona korim aji. Alochona noy actually moi pura jani tu dekham. To bolok video ta ami arambho koru. Kintu tar prothomote amak lagibo ticket. যোৱা আগতে ট্ৰেইনত টিকেট লাগিব তো প্ৰথমে টিকেট কেনেকৈ কৰে সেইটো চাই লওঁ টিকেট বুকিং কৰিবৰ বাবে প্ৰথমতে আপোনালোকে IRCTC ৱেবছাইটত যাব লাগিব ৱেবছাইটত গৈ কেনে ফ্ৰম গুৱাহাটী ষ্টেচন টু বাদৰপুৰ ষ্টেচন বা শিলচৰ ষ্টেচন যি মানে আমাৰ বেছিকেলি বাদৰপুৰ যাম চ' বাদৰপুৰ ষ্টেচন মাইন দুখন ট্ৰেইন আছে এখন ট্ৰেইন ডেইলি চলে ৰাতি 11:55 গুৱাহাটীৰ পৰা ৰাতি 11:55 আৰু এখন আছে এসপ্তাহ তিনিদিন চলে এখন সন্ধিয়া 5:30 চলে গুৱাহাটীৰ পৰা শিলচৰ আৰু আপোনালোকে যদি যিটো শিলচৰ গুৱাহাটী টু শিলচৰ যিটো ট্ৰেইনৰ ৰুট সেই ৰুট প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব বিচাৰে তেনেহ'লে আপোনালোকে 11:55 যিখনত মই আজি যাম সেইখন ট্ৰেইনত আপোনালোকে বুকিং কৰিব লাগিব ট্ৰেইনৰ বুকিং হৈ যোৱাৰ পিছত আপোনালোকে পিছৰ পৰ্যায়খিনি কৰিব পাৰিব মই অলৰেডি ট্ৰেইনৰ টিকেট কাটি থৈ দিছোঁ গতিকে মই এতিয়া ডাইৰেক্ট পেকিং কৰিব আছে পেকিং কৰিম আৰু পেকিং দেখুৱাই আপোনালোকক বৰ নকৰোঁ ডাইৰেক্ট মই আপোনালোকক মোৰ ট্ৰেইন আছে 11:55 গুৱাহাটী শিলচৰ এক্সপ্ৰেছ আৰু বৰ্তমান বাজিছে 9:00 অৰ্থাৎ মই 3 ঘণ্টা ৱেইট কৰিব লাগিব ইয়াতে বৰ্তমান প্লেটফৰ্ম নম্বৰ 1 আছোঁ আপোনালোকক এটা বস্তু চাওক এইখন চাইনবোৰ্ড আৰু এইখন চাইনবোৰ্ড দেখিছেনে এইখন বাৰু গভৰ্ণমেণ্ট জল জীৱন মিছন এইটো গভৰ্ণমেণ্ট এডভাৰটাইজ আৰু এইবিলাক যে দেখিছে এইটো কিবা চাঞ্চ দিলে এইবোৰ প্ৰাইভেট এডভাৰটাইজ ইয়াত এখন ইয়াত আৰু দুৱাৰ যদি মই জুম কৰি চববোৰ প্ৰাইভেট এডভাৰটাইজ আমাৰ ট্ৰেইনখন আছে প্লেটফৰ্ম নম্বৰ 4 11:55 আমাৰ বৰ্তমান প্লেটফৰ্ম নম্বৰ 1 আছে মই এতিয়া প্লেটফৰ্ম নম্বৰ 4 যাব লাগে লাষ্ট ট্ৰেইনখন আমাৰ ট্ৰেইন গুৱাহাটী শিলচৰ এক্সপ্ৰেছ প্লেটফৰ্ম নম্বৰ 4 আছে এইটো হ'ল প্লেটফৰ্ম নম্বৰ 4 আৰু ইয়াতে আছে আমাৰ গুৱাহাটী শিলচৰ এক্সপ্ৰেছ মই বৰ্তমান ট্ৰেইনত বহিলোঁ কিন্তু ট্ৰেইনৰ কাৰেণ্ট লগ নাই কৰা নাই আমাৰ ট্ৰেইন ষ্টাৰ্ট হৈ গ'ল এতিয়া ৰাতি 11:55 11:55 ত' এতিয়া ভিডিঅ' নকৰোঁ ডাইৰেক্ট আপোনালোকক ৰাতিৰ পৰা লগ পাম গুড মৰ্ণিং এতিয়া সময় হৈছে 6:30 আৰু এতিয়া আমি গুৱাহাটী ছেট কৰিছে পাহাৰৰ মাজে মাজে জাৰ্ণি কৰিবলৈ ষ্টাৰ্ট কৰিছে আৰু যিবোৰ প্ৰাকৃতিক সৌন্দৰ্য সেইবোৰ মই আমি সংখ্যা দেখুৱাবলৈ ট্ৰাই কৰি আছোঁ বৰ্তমান 8:25 হৈছে ৰাতিপুৱা আৰু এতিয়া মই যিটো এৰিয়াত আছোঁ সেইটো এৰিয়াত নেটৱৰ্ক নাপায় মোবাইল নেটৱৰ্ক নাপায় গতিকে গমেই নাপাওঁ কোনটো এৰিয়াত কিন্তু ইয়াৰ প্ৰাকৃতিক ভিউটো বহুত ধুনীয়া নেচাৰেল ভিউটো বহুত ধুনীয়া আপোনালোকে গমেই পাইছে চাগে দেখিব
সৌৱা এটা ৰোডৰ কনষ্ট্ৰাকশ্যন চলি আছে, নাজানো ভিডিঅ'টোত ভিজিবল হৈছেনে নাই, কিন্তু মই দেখিবলৈ পাইছোঁ তাত এটা পাহাৰ ভাঙি কিনে ৰোডৰ কনষ্ট্ৰাকশ্যন হৈ আছে, নিউ ৰোড। কোনোবা এটা অঞ্জান ঠাইত ট্ৰেইনখন ৰখাই দিছে, মেবি ট্ৰেইন ক্ৰছিং হ'ব, সেয়া চাওক। আৰু বতৰটো বৰ ডাৱৰীয়া, বৰষুণীয়া বতৰ। বৰ্তমান আমি হিলাৰা ক্ৰছ কৰিছোঁ, হিলাৰা হিলাৰা ষ্টেচন, আৰু ইয়াৰ পিছত আৰু এটা ষ্টেচন আছে, তাৰপিছত বদৰপুৰ ষ্টেচন পাম আমি। চাওক ট্ৰেইনখন লেট মাৰিছে, 1 hour লেট। আমি পোৱা কথা আছিল 10:20, কিন্তু এতিয়া আমি 11:20 পামগৈ। এতিয়া বৰ্তমান হিলাৰা ক্ৰছ কৰিছোঁ, তাৰপিছত আৰু এটা ষ্টেচন আছে, তাৰপিছত আমাৰ বদৰপুৰ ষ্টেচন। এয়া সুকৃতিপুৰ, অ'কে গাইজ, এতিয়া ইয়াৰ সুকৃতিপুৰ পাৰ হৈছোঁ, ইয়াৰ পৰা নেক্সট ষ্টেচনটো বদৰপুৰ, সুকৃতিপুৰ। আৰু আমি এয়া বৰাক নদী ক্ৰছ কৰিছোঁ, বৰাক উপত্যকাৰ প্ৰধান নদীখনেই হ'ল বৰাক নদী, আৰু এইটো হ'ল হাইৱে, নেশ্যনেল হাইৱে। আৰু আমি এয়া বদৰপুৰ ষ্টেচন পালোঁ আহি, ট্ৰেইন লেট হ'ল বাৰু কিছু। ইয়াৰ পৰা মই কলেজ যাবৰ বাবে অ'টো ল'ম, আপুনি ষ্টেচনৰ বাহিৰতে সকলো ব্যৱস্থা পাব। সময় ভেদে ভেদে ভাড়া বেলেগ বেলেগ হয়, যেনে ধৰক দিনত বেলেগ, ৰাতি বেলেগ। আৰু অ'টো লৈ আমি পুখুৰীৰ মাজে মাজে আমাৰ কলেজলৈ বুলি আগবাঢ়োঁ। আপুনি অৱশ্যে টেনশ্যন ল'ব নালাগে, সেই পুখুৰীত গাড়ীয়ে চলে, নাও নচলে, ৰাস্তা ইমানেই বেয়া, ইমানেই বেয়া যে মই পুখুৰী বুলিও ক'বলৈ বাধ্য হৈছোঁ, কাৰো যেন গাত নালাগে। তো এনেকৈ আহি আহি মই বৰ্তমান 12:30 বাজিছে দুপৰীয়া, এতিয়া কলেজ পাইছোঁ। সেইকালি জাৰ্ণিটো কেতিয়া ষ্টাৰ্ট হৈছিল, মোৰ ৰাতি 11:55 বাৰু গুৱাহাটীৰ পৰা ষ্টাৰ্ট হৈছে, কিন্তু মই ঘৰৰ পৰা বহুত আগতে ওলাইছিলোঁ, তো প্ৰায় বহুত সময় লাগিল আমি কলেজ আহি পাওঁতে হওঁতে। আৰু এনেকৈ আপোনালোকে ব্ৰহ্মপুত্ৰ উপত্যকা, ব্ৰহ্মপুত্ৰ ভেলীৰ পৰা বৰাক উপত্যকাৰ বৰাক ভেলীলৈ আহিব পাৰে। গতিকে আজিলৈ ব্লগটো ইয়াতে সামৰিছোঁ, আকৌ আপোনালোকক লগ পাম নেক্সট এটা ব্লগত, তেতিয়ালৈ টেক কেয়াৰ এণ্ড বাই বাই, থেংক ইউ ফৰ ৱাচিং।